আৰু পুনপতি সম্প্ৰচাৰ যোগে আমি পুনৰবাৰ সংযুক্ত হৈছো ইতিমধ্যে আমি জনাইছো তেজপুৰৰ বায়ুসেনাৰ বিমান ঘাটিত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু সুখয় 30 যুদ্ধ বিমানত উঠি আকাশলৈ আকাশমাৰ্গলৈ উৰা মৰাৰ পিছতে ৰাষ্ট্ৰপতিগৰাকী ইতিমধ্যে অৱতৰণ কৰিছে আৰু দিল্লীলৈ ৰাওনা হ'ব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু আমি পুনপতীয়া সম্প্ৰচাৰ যোগে দৃশ্য আপোনালোকক দেখুৱাইছো তিনিদিনীয়া কাৰ্যসূচীৰ আজি অন্তিমটো দিন ৰাষ্ট্ৰপতিগৰাকীৰ অসমৰ ভূমিত আজি অন্তিমটো দিন তিনিদিনীয়া ভ্ৰমণসূচীৰ আৰু আমি দৃশ্য আপোনালোকক দেখুৱাইছো ৰাষ্ট্ৰপতিগৰাকীয়ে বিদায় লৈছে অসমৰ পৰা আৰু এয়া পোনপটীয়া সম্প্ৰচাৰ যোগে দৃশ্য দেখিবলৈ পাইছে ইতিমধ্যে ৰাষ্ট্ৰপতি যাত্ৰা আৰম্ভ কৰিব আৰু তেজপুৰ খালনিবাৰী বিমান ঘাটিৰ পৰা পোনে পোনে দিল্লীলৈকে যাত্ৰা কৰিব বায়ু সেনা বাহিনীৰ বিশেষ যি বিমান সেই বিশেষ বিমানৰ জৰিয়তে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাষ্ট্ৰপতিগৰাকীক বিদায় সম্ভাষণ জনোৱা পৰিলক্ষিত হৈছে আৰু আমি পোনপটীয়া সম্প্ৰচাৰত এই দৃশ্যাৱলী দেখুৱাই আছোঁ আৰু মুখ্যমন্ত্ৰীক সংগ দিছে মন্ত্ৰী পীযুষ হাজৰিকা সাংসদ পল্লৱ লোচন দাস শোণিতপুৰৰ উপায়ুক্ত আৰক্ষী অধীক্ষককে ধৰি সেনা আৰু বায়ুসেনা আৰু স্থলসেনা বাহিনীৰ কেইবাগৰাকীও বিষয়া আৰু এয়া আমি দেখুৱাইছোঁ বিমানলৈকে আগবাঢ়ি গৈছে আৰু এয়া ভাৰতীয় বায়ুসেনাৰ যি বিশেষ বিমান এই বিশেষ বিমানৰ জৰিয়তে তেজপুৰৰ পৰা পোনে পোনে দিল্লীলৈকে উৰা মাৰিব আৰু এয়া আমি দেখুৱাইছোঁ পোনপটীয়াকৈ কেমাপচন শান্তনুৱে দেখুৱাইছে বিদায় লৈছে ৰাষ্ট্ৰপতিগৰাকীয়ে তিনিদিনীয়া ভ্ৰমণসূচী সামৰি আজি পুনৰ দিল্লীলৈকে ৰাওনা হৈছে আৰু আমি সেই দৃশ্যাৱলী পোনপটীয়াকৈ দেখুৱাইছোঁ ইয়াত আহি যেতিয়া বিমানকোঠত অৱতৰণ কৰিছিল তেতিয়াও ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি উদ্বোধন কৰ্তৃপক্ষই তেওঁক সম্ভাষণ জনাইছিল আদৰণি জনাইছিল আৰু এতিয়া দেখা পোৱা গৈছে বিদায় সম্ভাষণ জনাইছে আৰু এই আমি দেখুৱাইছোঁ বিদায় সম্ভাষণ জনাই মুখ্যমন্ত্ৰীয়ে পুনৰ যি বায়ুসেনাৰ ৰানৱে সেই ৰানৱেৰ পৰা উভতি অহা পৰিলক্ষিত হৈছে আমি সেই দৃশ্যাৱলীও দেখুৱাইছোঁ কেমা পাছন শান্তনুৱে দেখুৱাই আছে সেই দৃশ্যাৱলী আৰু ইয়াৰ পিছতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে দিল্লীলৈকে ৰাওনা হ'ব আৰু ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেজপুৰত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আজি তেজপুৰৰ হৰিজন কলনীত এটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব হৰিজন কলনীৰ বাসিন্দাসকলৰ সৈতে কিছু সময় মত বিনিময় কৰিব আৰু তাৰ পিছতে যি বিশ্ব অভিলেখৰ কাৰণে বিহুৰ আখৰা বিহুৰ প্ৰস্তুতি চলি আছে সেই বিহুৰ আখৰা বিহুৰ প্ৰস্তুতিৰ বুজ ল'ব তেজপুৰৰ নেহৰু ময়দানত আৰু তেজপুৰৰ নেহৰু ময়দানত দুপৰীয়া প্ৰায় 1100 নাচনী ঢুলীয়াই এক সমূহীয়াভাৱে জিলাখনৰ বিহুৰ আখৰাত অংশগ্ৰহণ কৰিব আৰু আমি সেই দৃশ্যাৱলী দেখুৱাই আছোঁ আমি সেই দৃশ্যাৱলী আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী পীযুষ হাজৰিকা আৰু সাগৰ পল্লৱ লোচন দাস তেওঁলোকে ইতিমধ্যে বিমান কোঠৰ পৰা পুনৰ তেজপুৰলৈকে ৰাওনা হৈছে আৰু ৰাষ্ট্ৰপতিৰ যি বিশেষ বিমান ভাৰতীয় বায়ুসেনাৰ যিখন বিশেষ বিমান সেই বিশেষ বিমানখন আৰু খন্তেক পিছতেই উৰা মাৰিব ইতিমধ্যে বিমানত আসন গ্ৰহণ কৰিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে তিনিদিনীয়া ভ্ৰমণসূচীলৈ অসমলৈ আহিছিল ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচীত ৰাষ্ট্ৰপতিগৰাকীয়ে অংশগ্ৰহণ কৰিছিল কাজিৰঙাত জীপ চাফাৰীৰ পৰা আৰম্ভ কৰি গজ মহোৎসৱত অংশগ্ৰহণ কৰা আৰু শেহতীয়াকৈ আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৱাহাটী হাইকোৰ্টৰ যি প্লেটিনাম জুবুলি সেই প্লেটিনাম জুবুলিটো অংশগ্ৰহণ কৰিছিল আৰু আজি পুৱা তেজপুৰৰ খালনিবাৰী বিমানকোঠত আহি উপস্থিত হয় ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু খালনিবাৰী বিমানকোঠত উপস্থিত হৈ তেওঁক বিশেষ সামৰিক অভিবাদন জনোৱা হয় আৰু সামৰিক অভিবাদনৰ পিছতে সুখয় 30 বিশেষকৈ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ আজি এক ঐতিহাসিক দিন আৰু এই ঐতিহাসিক দিনটো হ'ল যে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আৰু দ্বিতীয়গৰাকী আচলতে এনে ৰাষ্ট্ৰপতি দ্বিতীয়গৰাকী মহিলা ৰাষ্ট্ৰপতি যি মহিলা ৰাষ্ট্ৰপতিয়ে যুদ্ধ বিমানত উঠি আকাশমাৰ্গত পৰিভ্ৰমণ কৰিছে আৰু দ্ৰৌপদী মুৰ্মুৰ আজি ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আজি সেই বিৰল অভিজ্ঞতা নিজেও লাভ কৰিলে আৰু লগতে সমগ্ৰ দেশবাসীৰ বাবে এই দৃশ্য যথেষ্ট গুৰুত্বপূৰ্ণৰূপে বিবেচিত হৈছে সেনা বাহিনীৰ ক্ষেত্ৰত বায়ুসেনাৰ লোকসকলৰ বাবেও বায়ুসেনাত নিয়োজিত সকলোৰে বাবে আজি এক উৎসাহ উদ্দীপনাৰ দিন কাৰণ
রাষ্ট্রপ্রধান গৰাকী নিজে আহি তেওঁলোকক উৎসাহিত কৰিছে প্ৰেৰণা যোগাইছে আৰু এই ঐতিহাসিক খনৰ সাক্ষী হৈ ৰল অসমবাসী আৰু অসমৰ তেজপুৰ হালনিবাৰী বিমানঘাটি যি হালনিবাৰী বিমানঘাটিৰ এক ঐতিহাসিক গুৰুত্ব আছে এক ইয়াৰ সৈতে যথেষ্ট দেশৰ অখণ্ডতা নিৰাপত্তাৰ সৈতেও বহু দিশ জড়িত হৈ আছে আৰু অহৰনিশে এই বিমানঘাটিটোৰ পৰা এক অতন্দ্ৰ প্ৰহৰী ৰূপে কাম কৰি আহিছে গতিকে হালনিবাৰী বিমানঘাটিত ৰাষ্ট্ৰপতি দেশৰ ৰাষ্ট্ৰপ্ৰধানগৰাকী আহি উপস্থিত হোৱাটো স্বাভাৱিকতে এক গুৰুত্বপূৰ্ণ দিশ ৰূপে বিবেচিত হৈছে আৰু ৰাষ্ট্ৰপ্ৰধানৰ আগমনৰ লগে লগে সেনা আৰু নিৰাপত্তাৰক্ষীসকলৰ দেশৰ যি সাৰ্বভৌমত্ব অখণ্ডতাৰ বাবে যি অহৰ্নিশে দিনে নিশাই অতন্দ্ৰ প্ৰহৰী ৰূপে কাম কৰি আহিছিল তেওঁলোকৰ বাবে কিন্তু আজিৰ এই দিনটো এক ঐতিহাসিক মুহূৰ্ত এই সময় এইখন আপোনাক ধন্যবাদ জনাইছোঁ।